ঘটনাটো কোৱা নাই কঠালৰ দেউতাক এতিয়াও? কৈ দিওঁ নেকি? কঠাল? কি কঠাল? কাৰ কঠাল? মই এইবিলাকে কোনে জানো? ঐ, এদিন নহওঁতে ৰং সলালে। ঐ, লক্ষণ সাক্ষী আছে, এতিয়াই লক্ষণক কৈ দিওঁ, দেউতাই ডিচিশ্যন দিব। মোৰ মানে ভুল হৈ গৈছিলে, মই মানে পাহৰিয়ে গৈছিলোঁ, নালাগে। মই কাইলৈ যামগৈ, তুমি আৰু দেউতাই ইয়াতে থাকিবা, মই আৰু এনেকৈ সহ্য কৰি থাকিব নোৱাৰো। চাৰিটা কঠাল চুৰ কৰিছিলো, ধৰা পৰি গলো, সেই লক্ষণ কুকুৰে মুণ্ডাক কৈ দিলে। এতিয়া মুণ্ডাৰ কথা যদি মই নামানো, মালিক খুৰাক কৈ মোক ঘৰৰ পৰা বাহিৰ কৰি দিব। এই হাৰাম জাতা লক্ষণে মোকো ধোঁকা দিছে। এই তই ইয়াত কি কৰি আছ? আপ কা কৰত ৰহ? এই হাম কা কৰত কৰত ৰহ মানে কৰতৰে হে তেৰি লুকা তৰ হে তেৰি কা লুকাই আছিলো। এনেই ইমানবোৰ প্ৰিপেৰেশ্যন কৰিলোঁ, এতিয়া ঘৰতো থাকিবলৈ মন নাই যোৱা, ক'ত যাওঁ কি কৰোঁ লাগিছে। অহ, মাহঁতে গম নোপোৱাকৈ ব্ৰহ্মণী আণ্টিহঁতৰ ঘৰৰ সেইফালৰ পৰা এক পাক মাৰি আহোঁ নেকি? ভাগ্য ভাল থাকিলে ছোৱালীজনীক চায়ো আহিব পাৰিম। অহ, ভাল হ'ব, লগত দীপকক লৈ যাওঁ, ছোৱালীজনীক লগ পালে ক'ব পাৰিম মোৰ পাৰ্চনেল এছিষ্টেণ্ট। অ'কে, আ দীপক, দীপক, এই দীপক, ছোৱালীবোৰো মানে কি যে ফটোবোৰ পঠিয়াই, ফটোত দেখি বিয়া পাতিব নোৱাৰি নহয়, কিনো পজবোৰ দিয়ে মানে। তাত কি কৰিছ? কলিতা আহিলে নেকি? নাই আহা, সেই ৰুমটো খুলি থৈ গৈছে, মোক নিজৰ ল'ৰা বুলি ভাবে যে মই আছো আৰু। ৰুমটো খুলি মই গৈ আছো। নালাগে নালাগে, মই গৈ আছো ৰ'ব। এই কলিতাটো মানে আচৰিত মানুহ, এনেকে যা তা মানুহৰ হাতত ৰুমটো এৰি থৈ যাব লাগে নেকি? কাইলৈ ৰুমটোৰ পৰা কিবা এটা নোহোৱা হলে আমিহে কথা শুনিব লাগিব। অ, তাৰমানে আপুনি মোক চুৰ বুলি কৈছে নি? কঠাল চুৰ এটাই আৰু বেলেগ চুৰ কৰিবলৈ কিমান দেৰি সময় লাগে? তোৰ এইবোৰ চবা মৰিলেহে লগত যাব, সেইবোৰ বাদ দে, এফালৰ পৰা আহোঁচোন বল। ক'ত যা? কিয় লাগে? হা, কিয় লাগে? চব কথাৰ ইমান প্ৰয়োজন নাই নহয়। আৰু এটা কথা, মোৰ লগত থাকিলে তই মোক অলপ সমীহ কৰি চলিবি, এনি টাইম তই মোক এতিয়া গ'লে ছাৰ ছাৰকে মাতিবি, হ'ব? অ' মুণ্ডা, আপুনি আচলতে ক'লৈ যায় কওকচোন, কেলৈ লাগে কচোন, তোৰ দৰকাৰ নাই নহয় বল। আচ্ছা, আৰু এটা কথা কচোন, মোক অলপ ডাঙৰ ডাঙৰ মানুহৰ নিচিনা লাগিছে নাই কচোন? ডাঙৰ মানে আপোনাৰ আকৌ চাইজটো সৰু নহয়, কেনেকুৱা ডাঙৰ যেন লগা নাই। ঐ, তই কিহৰ চাইজৰ? এই ফালতু কথা কিছুমান নকবি, বল বল। সুধা, ড্ৰেছটো পটককে চেঞ্জ কৰি লওঁ নি? হ'ব দে, সৌন্দৰ্য চুৰ চুৰাই আছে, বল আহ। ঐ, এইযোৰ ভালকৈ থৈ দি। অ, মোৰ মানে পুলিচৰ কাপোৰ চুবলৈ ভয়ে লাগে দেখোন। হেত্তেৰি, ভয় কৰিব লাগে কিহে বালাকাই, সাহস লাগিব, সাহস লাগিব, বুজিছা নে নাই? ভালকৈ থৈ দি, এই ফুল ৰেচপেক্ট। আৰু এটা কথা বুজি পাইছা না, মই যেতিয়া এই ড্ৰেছযোৰ পিন্ধি ওলাম, তই মোক পুৰা চেলুট মাৰিব লাগিব। অ, মানে চালাম নেকি? এ, চালাম বুলিয়েই ধৰ, এই মোক চালাম মাৰা মানে গোটেই দেশখনকে চালাম মাৰা, বুজি পাইছা না নাই? স্কুলত পঢ়োতে আমাক মানে জাতীয় পতাকাক চালাম কৰিবলৈ শিকাইছিল মানে। এ, ধৰিলো মই সেই একেই বস্তু। হেৰি নহয় দাদা, এ মই বাৰু টেঙৰ হ'ব পাৰিমনে? আৰে কিয় নোৱাৰবি, মই কে আছো? ঐ, তোক মই হাত ঘাটৰ সয়া কণী বনাই দিম। সয়া কণী মানে আকৌ কি? কণীটো ঘাটত পোৱা নাযায়, গঁড়ালতে পোৱা যায়, এইটো আকৌ কেনেকুৱা কণী? কণী মানে সেইগিলাখান কথা বাদ দি, মুঠতে তোক মই টেঙাৰ বনাম বুলি কৈছো, তোক টেঙাৰ বনাই দিম। অ, পুলিচ দাদা, ৰাতিপুৱা যে আপুনি এই কঠালকেইটা বাহিৰত পেলাই থৈছিলে, মই আকৌ ভিতৰত আনি সোমাই থৈছোহি, মানে বাহিৰত পৰি থাকিলে বেয়া মানে, এই গেলি যাব নহয়। আমাৰি, তই কঠালকেইটা ভিতৰত সোমাই কি মোক মাৰিব খুজিছা নেকি? আমাৰ মানে ফুচুকে এই কঠালকেইটা ক'ত আছে বুলি সুধিছিল, মানে বিচাৰিছিল, নাপালে যে। হ্যাঁ, সেইকাৰণে তই কঠালকেইটা আনি ভিতৰত ভৰাই থৈছা। ঐ, তই কি মোক মাৰিব খুজিছা নেকি? মালিকে যদি কিবা কাৰণত আহি এই ৰুমত মোক কঠালকেইটা পায়, কঠাল চোৰৰ অপৰাধত মোক ঘৰ ভাড়াৰ পৰা মোক বাহিৰ কৰি দিব। অ, তাৰমানে কঠালকেইটা চুৰ কৰি আনিছিল? চুৰ কৰি নানি পেলাই তোৰ জেঠেৰে পুতেৰে খেতি কৰি আনে কঠাল বুলি ভাবিছা নেকি? ক'ত থৈছে কঠাল? বিচনাৰ তলতে সোমাই থৈছে। মা কচম, আজি এইকেইটা ৰাতি বাউণ্ডেৰী বাহিৰ কৰি থৈ আহিব লাগিব। দীপকেও মোক প্ৰব্লেমত পেলাইছিল, তয়ো মোক প্ৰব্লেমত পেলাব আহিছা, নিজৰ ব্যৱস্থা তহঁতে নিজে কৰবি, তহঁতৰ কাৰণে মই বিপদত পৰিব নোৱাৰো। যত চব অশান্তি, চিঞৰ বাখৰ কৰিছ হা, মানুহে কি বুলি ক'ব, ইজ্জত খাব খুজিছ? সাৱধান থাকিবি, একদম ঠিককে থাকিবি তই।
কি গাঁলীয়া ঠাছত এইবোৰ খোজকাঢ়িছ? অলপ স্মাৰ্টলি, অলপ হেণ্ডচম লাগিব লাগিব তো, অলপ ভালকৈ থাক, অলপ ভালকৈ খোজকাঢ়। আপুনি চালত আহিবলৈ দিছে, মইতো মধ্য গৰুমাত এইটোৱে চাল দিওঁ না, মাথাটো দিওঁ ন। তই যে এনেকৈ সোমাই গুচি গৈছ, চুপ। অকল মানুহৰ ঘৰৰ ভিতৰত সোমালেই নহ'ব, অকণমান স্মাৰ্টনেছটো ৰাখ। এইখন মধ্য গৰুমৰা নহয়, গুৱাহাটী হয়, গম পালি নহয়, স্মাৰ্টলি থাকিবি। হ'ব, মোৰ এছিষ্টেণ্ট বুলি চিনাকি দিম তোক, বুজি পালি? অঁ, এই আৰু তই মোক কি বুলি মাতিছিলি তাক? মুণ্ডা। মই তোৰ কোনটো ককায়েৰ হয়? কল মি ছাৰ, অ'কে? মই ছাৰ পাহৰিয়ে গৈছিলোঁ মানে। হ'ব দিয়ক, মুণ্ডা। বেছি বেছি কৰিব নালাগে, এই বেছি বেছি কৰিব নালাগে, অকল ছাৰ। চাওক, ৰদটো নুফুটিলেই কোনোদিন। বল ৰচোন, মোক কেনেকুৱা লাগিছে সেইটো ক ফাইনেলি। কেনেকুৱা লাগিছে মানে, পুৱা মানুহৰ নিচিনা লাগিছে। চাওক, এই কি, মই কি মানুহ নহয় নেকি? তই মোক সেইটো বুজাব নালাগে, মই মানুহ নেকি। কেনেকুৱা লাগিছে সেইটো ক, মানে ধুনীয়া লাগিছে নে সেইটো ক? বিৰাট ধুনীয়া লাগিছে। চাওক, কি চিঞৰিছ এনেকৈ? নিচিঞৰিবি। আৰু এটা কথা শুন, যেতিয়াই গেটৰ পৰা ভিতৰত সোমাম, তোৰ মোৰ মাজৰ সম্পৰ্কটো বেলেগ হৈ যাব, গম পালি নহয়? মই ছাৰ, তই মোৰ এছিষ্টেণ্ট, মুঠতে মাথাত ভৰাই ল, তই এটা মোৰ অল টাইম এছিষ্টেণ্ট, এনি টাইম ছাৰ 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 কৰি থাকিব লাগিব, বুজি পালি? এনি টাইম মোৰ পিছত থাকিবি, ঐ চকুৱে চকুৱে চাই কথা পাত। হাঁ, এতিয়া যা, গোটেই পৰিৱেশটো চাই আহ, যা। কেলৈ ছাৰ? হা, কিবা এটা শব্দ শুনিছোঁ। কিবা এটা শব্দ হৈছে? কিহৰ, কুকুৰে ভুকিছে তাতে, কি হ'ল? মোৰ মানে কুকুৰলৈ বৰ ভয় লাগে। হা, হৈছ, মাৰিবি দেই। ঐ, তই এতিয়া ভয় খাইছ যে? তোৰ মানে সঁচাকৈ মোৰ এছিষ্টেণ্ট হোৱাৰ যোগ্যতা নাই, তোৰ এনেও কোনো কামৰে যোগ্যতা নাই, যৌ যা। আৰে যা না। হে ভগৱান, তোমাক অশেষ ধন্যবাদ, এইখিনি গালিতে যে সামৰণি পেলালা। কমলা, তুমি নুবুজিবা কমলা, মোৰ বুকুৰ মাজত কি এটা বেদনা লৈ মই জীয়াই আছো। তোমাৰ দৰে সৰল অজলা মানুহজনীয়ে মই অবিহনে কেনেকৈ জীয়াই থাকিবা কমলা, কেনেকৈ? বাছ, মাৰি দিলো ডাইলগ, আমাৰ এওঁ পমি গ'ল, চহি গ'ল, খহি গ'ল, শেষত মানি ল'লে। বাহ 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 বাহ, হেমন্ত কাকতি, তই এক্টৰ হ'ব পাৰিলি হয়। অৱশ্যে এক্টৰ হ'লে জয়ন্ত দাসৰ নিচিনা বেছি বেছি কৰিলি হয় চাগে। ঐ, কি হ'ল, এনেকৈ ফুপাই জোপাই আহিছ যে, কুকুৰে খিচছে। তুমি কেনেকৈ গম পালা? নহ'লে দৌৰি পলালিহেঁতেন নেকি? ঘটনাটো কি, কাৰ ঘৰৰ কুকুৰ? হেই, ব্ৰহ্মণী আণ্টিহঁতৰ। আচ্ছা, ব্ৰহ্মণী আণ্টিহঁতৰ ঘৰত যে কুকুৰ পুহিছে, আমাক কেতিয়াবা কৈছিল নে? নাই, ব্ৰহ্মণীয়ে কোৱাটো শুনা নাই। এটা নহয়, আমি দুটা, কুকুৰটো আকৌ হিষ্ট পুষ্ট। আচ্ছা আণ্টিক, তুমি এতিয়াই ফোন কৰি কৈ দিয়া বিয়া কেঞ্চেল। হা, বিয়া কেঞ্চেল? আরে ভাই, তই কুকুৰক বিয়া নকৰাও নহয়, ছোৱালীকে কৰাবি। আৰু ছোৱালীয়ে যদি তেনেকৈ খেদিলেহেঁতেন, তেতিয়া কথা বেলেগ আছিল। সেইটো কথা নহয়, মই বহুত লাজ পাইছো। মুঠতে কুকুৰটোৱে যেতিয়া আমাক খেদিছিল, আণ্টিহঁতৰ ৰাস্তাটোত বহুত মানুহ আছিল আৰু সিহঁতে মোৰ মজাক উৰাইছিল, গতিকে বিয়া নহয়। আৰু ব্ৰহ্মণী আণ্টিয়ে যে কুকুৰ পুহিছে, সেই কথাটো আজিলৈকে আমাক কোৱা নাছিল কিয়? আজি কুকুৰৰ কথা লুকুৱাইছে, কাইলৈতো আৰু বহুত কথা লুকুৱাব পাৰে। হা, কথাটো হয় চে, তোক কুকুৰৰ হতুৱাই খেদাই ৰং চালে তেওঁলোকে। ৰা, চিন্তা কৰিবলগীয়া বিষয়। আৰু এটা কথা চিন্তা কৰিবলগীয়া, তই ব্ৰহ্মণীহঁতৰ ঘৰলৈ গৈছিলি কিয়? আজিতো প্ৰগ্ৰেম কেঞ্চেল হৈছিল। মানে মই ব্ৰহ্মণী আণ্টিহঁতৰ ঘৰলৈ যোৱা নাছিলোঁ, কিবা বেলেগ সেইফালে কাম আছিল, সেইটো কাৰণেহে গৈছিলোঁ। বেলেগ কিবা এটা কাম আছিল কাৰণে গৈছিলি? সেই জেগাত বেলেগ কিবা কাম কি থাকিব পাৰে? সেইফালেতো ঘৰেই ঘৰ, তোৰ বন্ধুতো কোনো নাথাকে সেইফালে,
আহা নিলজ্জ সোয়ালি আহা বলি শুনি পদুলি শুঙিবলে গলি হ ব্রহ্মণীয়ে কুকুর লগাই দিছে তো খুব ভাল করছে আসলতে কুকুরে তোক বখলিয়াই পেলাব লাগিছে পারিব পারিব হ কুকুরে মোর লগত দৌড়িব পারিব আরে আধা রাস্তা লেকে দৌড়ি ফেল মারি রই দিছে কুকুর পিছে পিছে মই আগে আগে পিছলে চাইছো কুকুর না পারিব লাগিব নহয় মুঠতে মোর এটাই কথা ব্রহ্মণী আন্টিক ডিরেক্টলি কই দিবা বিয়া মুনে ক্যান্সেল করছে আরে প্রথমেই কুকুরর খেদা খাইছো যেতিয়া কিমান খেদা খাই থাকিব লাগিব ঠিক নাই বিয়ার পাছত তো সাকে খেদিয়ে থাকিব হ্যাঁ নাই নাই কই দিবা চোৱা জীৱনত জীৱনত এই এডুকেশ্যনটো আটাইতকৈ ডাঙৰ বস্তু আটাইতকৈ ডাঙৰ এই এডুকেশ্যনটো নোহোৱা কাৰণে যত চব খেলি মেলি এই ধৰা পলিটিকেলাইজেশ্যন ক্ৰিমিনেলাইজেশ্যন কৰাপশ্যন এইবোৰ কিয় হৈছে এডুকেশ্যন নোহোৱাৰ বাবে পেলাই দিলে ইচ মই মুণ্ডাক মেনেজ কৰিছিলো নহয় কঠাল চুৰৰ শাস্তিয়েতো মই এতিয়ালৈকে ভোগ কৰি আছো আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ফ্রেশ মল গুড নাইট এডভান্স এক্টিভ প্লাস হরলিক্স মেগি টু মিনিট নুডলস নিহা জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক আর টিভিএস জুপিটার জাদা কা ফায়দা দেউতা কাইলৈ মই যামগৈ যামগৈ কলৈ যাবা যাবলৈনো আৰু বেলেগ ঠাই ক'ত আছে মাৰ ঘৰলৈকে যাম একেবাৰে যাবানে একেবাৰে আকৌ কিয় যাম কিন্তু আপুনি থকালৈকে ঘূৰি নাহো তাতকৈ এটা কাম কৰা একেবাৰে এৰা এৰি হ'লেই ভাল আছিল বুজা এনেইতো তোমালোকৰ মাজত কোনো ফালৰ পৰা একো মেটচ হোৱা মই দেখা নাই সংসাৰখন বেয়া হোৱাতকৈ বুজা বুজিৰে আঁতৰি যোৱাই ভাল দেউতা বিয়া এবাৰহে হয় বাৰে বাৰে নহয় নহয় বোলে যোৰাটো বেয়া হ'ল বেলেগ এটা যোৰা লগাই লওঁ এই বিষয়ত মোতকৈ বেছি আপুনিহে ভালকৈ জানিব তুমি বেয়া নাপাবা আৰু পালেও মোৰ উপায় নাই চোৱা জীৱনত জীৱনত এই এডুকেশ্যনটো আটাইতকৈ ডাঙৰ বস্তু আটাইতকৈ ডাঙৰ এই এডুকেশ্যনটো নোহোৱা কাৰণে যত চব খেলি মেলি এই ধৰা পলিটিকেলাইজেশ্যন ক্ৰিমিনেলাইজেশ্যন কৰাপশ্যন এইবোৰ কিয় হৈছে এডুকেশ্যন নোহোৱাৰ বাবে সেইকাৰণে তুমি তাক মানে দিবাকৰক যদি মুক্ত কৰি দিয়া তাৰ কাৰণে মই এডুকেটেড কাৰোবাক চাই আনিব পাৰিম তুমি কথাটো ভাবি চাবাচোন তোমাক মই ক্ষতিপূৰণ দিম মোৰ পেঞ্চনৰ 75% টকা মই তোমাক দি দিম ঠিক আছে মোৰ একো আপত্তি নাই কিন্তু আপোনাৰ ল'ৰাই বিচাৰিব লাগিব তেওঁ মোক ক'ব লাগিব তেতিয়া মই একেদিনাই ইয়াৰ পৰা গুচি যাম দেউতা কাইলৈ মই যামগৈ আপুনি বা উঠে নে নুঠে সেইবাবে মই এতিয়াই মাত লগালো যামগৈ এইটোতো ফিউচাৰ টেন্সতে আছে ফিউচাৰ টেন্স হলে মানে অনিশ্চয়তা হবও পাৰে নহবও পাৰে কিন্তু কাইলৈ হবই মই এনে নকওঁ বহুত ভাবি চিন্তিহে সিদ্ধান্তটো লৈছো আহো একেবাৰে ভৰিকেইটা চিঙি যাওঁ হৈ গৈছে দেই কমখন চেক কৰিছোনে মইতো ভৰিৰ এবগলা নিলেই যেনে পাইছিলো ৰাম আই ৰাম ঐ কি আহ কৰি আছা নকব এলজিধা মুণ্ডাই এফালে লৈ গৈছিলে একেবাৰে এচিষ্টেণ্ট বনাই নিছিলে কাৰোবাৰ সন্মুখত নিজকে ছাৰ ছাৰ বুলিও ক'বলৈ কৈছিলে কি কৰিব মালিক মানুহটো নকলেও নহব ন তেৰি আচল কথাটো কিহেতু নকাগে তাকেতো কৈ আছো
গৈ আছো গৈ আছো গৈ আছো। এঘৰ মানুহৰ গেটৰ সন্মুখত ৰলো। কোন মানুহ জানো? চব মানুহক কিবা মই চিনি পাওঁ নি। গেটৰ মুখত ৰলো। মুণ্ডা একেবাৰে চুলি তুলি ঠিক কৰি গেটখন খুলিবলৈ ক'লে। ময়ো গেটখন খুলি দিলোঁ। ছাৰ আহক বুলি ক'বলৈ পালোহে মাত্ৰ এই ছাদ দুটা কুকুৰ কুকুৰ নহয় বাঘ বুলি ক'লেও সেইকেইটাক ভুল নহ'ব। তাৰপিছত কি আৰু, আহিল খেদা মাৰি। মই মুণ্ডাক সুধিলোঁ, ছাৰ কি কৰোঁ? মালিকৰ কথাটো মই মাত্ৰ পলা বুলি শব্দটোহে শুনিছোঁ। তাৰপিছত মুণ্ডা নাই, মোৰ পৰা 30 কিলোমিটাৰ দূৰত চেকুৰি আছে। ময়ো ৰোৱা নাই, প্ৰাণ ভৰি চেকুৰিছোঁ। কোনো মতে কামোৰ নোখোৱাকৈ এইখিনি পালোহি। হোৱা কুকুৰ, আচাল কুকুৰ হলি তহঁতে বাচা নেকি? জানো, মাতটো কিন্তু বিৰাট ডাঙৰ। অ' এই ছাদ, এই ছাদ কুকুৰ। অ' ৰাম, অ' এলজিদা, কি ৰ'ব দেই, জালুক দি ধুনীয়াকৈ কঁঠালৰ চব্জি অলপ বনাওঁ, তেতিয়াহে যদি মই এই ভৰিৰ বিষটো পাতল পাওঁ। কঁঠালকেইটা, কঁঠালৰ নাম তই মুখত নলবি, একদম বাহিৰত নিফেলে থৈ আহিছোঁ। ঐ মালিকে কঁঠাল চোৰ বিচি ফুৰিছে, মোৰ ৰুমত যদি আহি পেলাই মালিকে কিবাকে কঁঠাল পাবা লাগে নহয়, মোৰ হৈছে আৰু। পেলাই দিলে? ইচ, মই মুণ্ডাক মেনেজ কৰিছিলোঁ নহয়। কঁঠাল চোৰৰ শাস্তিয়েতো মই এতিয়ালৈকে ভোগ কৰি আছোঁ, কিন্তু কঁঠাল খাবলৈকে নাপালোঁ। ঐ মালিকৰ পিটন খোৱাত তই কঁঠাল নাখয় ভাল, তই মোক আগত বহুতবাৰ ফচাইছা, আৰু মোক নফচাবি। এই ইয়াৰ নামটো কি আছিলে এনে, মানেশ্বৰ নে বানেশ্বৰ? ঐ তোৰ হ'ল না? অ' ইয়াৰ হতুৱাই কি কৰাইছে? অলপ সৰু কাম কৰিব দিছোঁ ৰ, অলপ বাচন চাচন ধুব দিছোঁ ৰ। ঐ মানেশ্বৰ, হ'ল না তোৰ? হা, ঐ ইয়াক কলিতা পুলিচৰ নিজে পইচা খৰচ কৰা কাম কৰা মানুহ এটাহে গোটাই দিলোঁ নি? নাই নাই, এনেকৈ খুটুৱাব দিব নোৱাৰি, মাহীয়ে শুনিলে বৰ বেয়া কথা হ'ব। কিয় তল পৰিম, কিয় তেল মাৰিম আমি সিহঁতক? হা, আমাৰো এটা ষ্টেটাছ আছে, সি আমাৰ একমাত্ৰ ল'ৰা। মুনে চাকৰি নকৰিব পাৰে, কিন্তু এই মহানগৰত এই বিশাল সম্পত্তিৰ উত্তৰাধিকাৰী সি। হেৰি, ব্ৰহ্মণীয়ে বাৰু আমাৰ লগত কিবা খেল খেলিছে নেকি? ব্ৰহ্মণীয়ে আমাৰ লগত কি খেল খেলিব? নহয়, সেইদিনা হঠাতে আহি আপোনাক কৈ দিলে যে প্ৰগ্ৰেম কেঞ্চেল, আৰু মুনকো তেওঁলোকে কুকুৰ লগাই খেদালে। ঠিকেই, ব্ৰহ্মণীয়ে কুকুৰ পুহিছে বুলিতো মই গম পোৱা নাছিলোঁ। সেইবাবেই চিন্তা কৰিছোঁ, ছোৱালী দিবলৈকে মন নাই নেকি, সেইকাৰণে এনেকুৱা কৰি আছে। হ'বও পাৰে, আচলতে বুইছা, বিয়াখন পাতিবলৈ লৈ আমি বেছি তল পৰি দিছোঁ নেকি? কিয় তল পৰিম, কিয় তেল মাৰিম আমি সিহঁতক? হা, আমাৰো এটা ষ্টেটাছ আছে, সি আমাৰ একমাত্ৰ ল'ৰা। মুনে চাকৰি নকৰিব পাৰে, কিন্তু এই মহানগৰত এই বিশাল সম্পত্তিৰ উত্তৰাধিকাৰী সি। এই সম্পত্তিটো তাৰেই। মই মাত্ৰ 2,50,000 টকাৰ কাৰণেহে ব্ৰহ্মণীৰ সম্পৰ্কীয় সেই ছোৱালীজনীৰ কথা কৈছিলোঁ, নহ'লে কোনে পাত্তা দিয়ে কওকচোন তেওঁলোকক? কিন্তু বুইছা, আমাৰ এই 2,50,000 টকীয়া কনচেপ্টটোৱে ভুল নেকি? কনচেপ্ট ভুল নহয়, মানুহৰ চইচটোহে ভুল হৈছে নেকি? নাই নাই, এনেকে নহ'ব বুইছে। আৰা পটকৰি নকৰি নিদিবাচোন, তুমি এটা কাম কৰা, ব্ৰহ্মণীক ফোন কৰি আচল ঘটনাটো কি হৈছে সুধি লোৱা। ফোন কৰিলে আকৌ তল পৰাহে হ'ব, নকৰোঁ ফোন মই। মুঠতে কাইলৈ আমি নাযাওঁ, আজি তেওঁলোকে কেঞ্চেল কৰিছে, কাইলৈ আমি কেঞ্চেল কৰিম। আৰা এনেকৈ যদি বিয়া নহওঁতে ফেপেৰি পাতিবলৈ লোৱা, শেষত কি হ'বগৈ? মুঠতে ল'ৰাৰ মনত দুখ দি একো কৰিব নোৱাৰি, কুকুৰে খেদিছে তাক, কম অন্তৰত সি দুখ পাইছেনে? এই কথাই কথা নহয়, কৈ দিয়াই ভাল বিয়াখন নহয় বুলি। আৰম্ভণিতে কেনে লাগিল যেতিয়া, যি ভাল দেখা কৰা, বাৰু যোৱা ৰাতিৰ ভাত বনোৱাগৈ, দিনত তালৈ যাম বুলি মোকো সুধা ভাত খোৱালা। আপোনাৰ মৰ খক দেই, ল'ৰাটোৰ ইমান টেনচনৰ সময় এতিয়াও আপোনাৰ খোৱাৰ খকে ধৰি আছে, কৈছোঁ নহয় মানে। ল'ৰাৰ টেনচনৰ লগত ভোকৰ কি সম্পৰ্ক, তাৰ টেনচন হৈছে বুলি মই ভাত নাখাম, কথা কৈ আহিছে। ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি
আগবঢ়ালে আমুল দ্য টেস্ট অফ ইণ্ডিয়া, ফেসমল, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, মেগী টু মিনিট নুডলছ, নিহাৰ জেচমিন, এয়াৰটেল, দ্য স্মাৰ্টফোন নেটৱৰ্ক আৰু টিভিএছ জুপিটাৰ, জ্যাদা কা ফাইদা।